মানে গাই যেতিয়া ঘৰৰ পৰা বাৰিলে আহিলোঁ আজি ৰাতিপুৱা কাম লাগিব বুলি আৰু আমি মানে ইয়াত কেৰেলাই গুটি ৰুবলৈ নতুনকৈ আকৌ ভেটিব পুলি দি যিহেতু চাংবোৰ পুৰণীয়া আকৌ নতুনকৈ তুলি মেলি লগাব লাগিব এইবোৰ আগতে লগোৱা হৈছিলে পুলি কিবা এটা বিজুতি লাগিলে পুলিখন ভাল হোৱা নাই সেইবাবে আমি আকৌ নতুনকৈ লগাম এইগুণ আকৌ নতুনকৈ আমি ভেটি মাৰি দিছোঁ এইফালে আছে অঁ সৰু সৰুখিনি কাটো ভাত এতিয়া দুখন চাঙত কেৰেলা লগাব লাগিব আগত এখন আছে চাং সেইখনতো লগাব লাগিব নতুনকৈ চব ভেটি তুলি মেলি আকৌ নতুনৰ পৰা লগাব লাগিব যিহেতুকে এইখিনি আমাৰ আগতে এবাৰ লগোৱা হ'ল বানপানী অকণমান প্ৰভাৱ তোলাৰ পৰা নহ'ল মৰি গ'ল আকৌ বা লগালোঁ সেইবাৰো একেই অৱস্থা হৈছে গছবোৰ বৰ ভাল হোৱা নাই সেইবাবে আমি আকৌ নতুনকৈ লগাম ইয়াত পুলি এইখিনি ইয়াত জেংকেৰিলা লগোৱা বহুত দিনা হ'ল বিকৰিলোঁ নবৰ বোৱা হ'লে এনেকৈ ৰখি গ'ল সেইবাবে নতুনকৈ লগাব লাগিব ইয়াত পুলি এইখিনি ভেটি চেটি মাৰি হৈ গ'ল অকল পুলিকেইটা লগাব লাগে আৰু লোৱাৰ লগে লগে আৰু এনেকৈ বিশেষ কাম নাই বুলি ক'লে বেছত এইফালে এখন আছে এতিয়া ঘৰৰ পৰা আহিলেও কাম লাগিব বুলি অকণমান আৰু গতিকে এতিয়া বাৰী কাটি ধুমাধুমা লাগিব লাগিব আৰু নতুন নতুনকৈ শাক লগাব লাগিব বেঙেনা চেঙেনাটো লগোৱা হৈ গ'ল বাকী এইফালে খালী আছে বাৰী বস্তু লগাবলৈ এইবোৰ গোটেই পচাই থকা হৈছে আৰু এইফালে আমাৰ এইখিনি কৰলা গুটি আৰু জাতিলাও আমি গিলাচত পচাই লৈছিলোঁ সেইখিনি গুটি ধুনীয়াকৈ এতিয়া ফুটিলে সেইখিনি যেনে এইখিনি পুলি আজি ৰুম বুলি ভাবিছোঁ পুলি সৰু হৈ আছে তথাপিও ৰুব লাগিব গিলাচত ভৰাই মেলি এতিয়া ধুনীয়াকৈ ফটুৱাই লৈছোঁ গুটিবোৰ মানে আমি এতিয়া জাতিলাও পুলিখিনি লগাব লাগিব আৰু চাওঁ তলত আহি গ'লোঁ ইয়াত আমি যিখিনি জিকা আছিলে ইয়াত আগতে জাতিলাও আছিলে এইবোৰ কাটি দিলোঁ যিহেতু বাছ বুঢ়া হৈ গ'ল আৰু এতিয়া এইবোৰ খুলিবোৰ এনেকৈ খান্দি দিছোঁ আৰু ইয়াত আমাৰ ভেটি আছিলে এইবোৰ গোবৰ অলপ অলপ ভৰাই পুলিখিনি ৰুব লাগিব এইখন চাঙত যদি আমি জেটলা অলঙৰ ইয়াত প্ৰায় মানে সত কিলমান আছে আৰু ইয়াত এতিয়া এইখিনি গোবৰ এনেকৈ গাঁতটোত দি মেলি আৰু পুলিকেইটা ধুনীয়াকৈ ৰুই দিব লাগিব তেতিয়া মাথিবন অলপ কোমল হৈ থাকিব আৰু পুলিটো হাত উঠাপত ডাঙৰ হ'ব সেইকাৰণে এতিয়া ৰাতিপুৱা আহি গ'লেও যিহেতুকে ৰাতিপুৱা কামটো অকণমান চাহ দিয়া বুলি ক'ব লাগিব ঠাণ্ডা ঠাণ্ডা পৰিৱেশ ঠাণ্ডা ঠাণ্ডা বতৰ আৰু দুপৰীয়া টাইমত যদি আহি কাম কৰা হয় অ'পৰা কৰিব নোৱাৰি সেইকাৰণে ৰাতিপুৱা আহি লৈছোঁ এইফালে এতিয়া আমি জাতিলা পুলখিনি ৰুম এইবোৰ নাটাগৰ লতা আছিলে চব কাটি মেলি এক কৰিলে মানে কি আজিকালি দেখিছেনে আপোনালোকে এতিয়া আমি জাতিলা পুলখিনি আনি লৈছোঁ সেয়া পুলি ইয়াত আমি এইখিনি লগাবলৈ এতিয়া গোবৰ চোবৰ দি খুলিকেইটা হাত এতিয়া খান্দি লৈছোঁ আৰু এইফালে টিঙত পুলিখিনি আনি লৈছোঁ আনি কিনে এতিয়া ধুনীয়াকৈ পুলিখিনি লগাম আৰু গোবৰ চোবৰ দি মেলি লগোৱা হৈছে যিহেতুকে এতিয়া বৰষুণ চিজন ইয়াত কয় কালি হেৰি বেঙেনা গুড়িখিনি দিয়া আহে ইয়াত ইয়াত দেখিছে পুলি এতিয়া টানি চলিছোঁ আৰু কিমানখিনিলাকে পুলি থাকিলে লগাই লগাই যাম যিখিনি লগাব পাৰোঁ লগাম যদি নোৱাৰাখিনি আকৌ পিছ টাইম আহিম পুলিখিনি লগাবলৈ প্ৰতিটো খুলি আমি এনেকৈ গোবৰ দিয়া হৈছে গোবৰ দি কিনেখিনি জাতিলা পুলি লগাই থৈছোঁ সেইখিনি পুলিখিনি কচোৱা বেছিদিন হোৱা নাছিলে এসপ্তাহমান হৈছিলহে এতিয়া পুলিটোত অলপ সৰু হৈ আছে তথাপিতো একো নাই ৰুব পৰা হ'ব আৰু ধোঁৱাটো মুৰি লওঁ এতিয়া পুলুখিনি চাই থাকিব আপোনালোকে পুলি লগোৱা কাম আৰম্ভ কৰি দিলোঁ আমি পুলিখিনি খান্দি মেলি হৈ গ'ল যিহেতুকে এতিয়াও আমাৰ বেছি নাই লগাবলৈ এইফালে কিনাৰ ছাইডটো এলাইনমান লগাব আছে এইফালে আমি বাকী লগাই লগাই আহি আছোঁ এতিয়া পুলি আৰু এয়া ধুমা ধুম এতিয়া লগাই লৈছোঁ পুলিখিনি যিটো কিয় অকণমান দেৰি হ'লে গৰম হ'ব গৰম পাপ নগাব অসুবিধা হ'ব এতিয়া পুলি আনি লৈ পুলিখিনি সৰু হৈ আছে সেইকাৰণে গোবৰ চোবৰ দি কিনে ধুনীয়াকৈ ৰুবলগীয়া হৈছে আৰু এইখন চাঙত আমি অকল জাতিলাও লগাই দিছোঁ আৰু বাকী চাংখিনিত আমি কেৰা চেৰা লগাব দিওঁ কিবা কিবি এতিয়া এইটো বাৰিষা ছিজন দেখি অকণমান গোবৰ চোবৰ দি লগাবলগীয়া হৈছে যিহেতুকে পুলিটো লগাই দিলে আঠ খাই যাব সেইকাৰণে গোবৰ দি দিলে তলতো অলপ কোমল হৈ থাকিব আৰু সেইকাৰণে গোবৰ দি কিনে এতিয়া ধুনীয়াকৈ পুলিখিনি লগাই দিছোঁ এটা খুলি যে আমি তিনিটাকৈ পুলি দি দিছোঁ ইয়াত দেখিছে প্ৰতিটো খুলি আমি তিনিটা তিনীয়াকৈ জাতিলাও এতিয়া পুলি ৰুই দিছোঁ প্ৰতিটো খুলি গোবৰ দিয়া আছে আৰু গোবৰ চোবৰ দি মেলি ধুনীয়াকৈ ৰুই দিছোঁ পুলিখিনি এই ইমানকৈ জোকাৰি দিলেখিনি মাটি এৰি যাব এটাই হ'ল এতিয়া বেছিকেইটা পুলি ৰুবলৈ নাই আৰু খুব চাৰি পাঁচটামান পুলি ৰুব আছে ৰুই মেলি আৰু ঘৰলৈ যাবলৈ আকৌ চেঙেট নাই মানি মেলি অলপ বেলেগ পুলি লগাবলৈ পুলি লগোৱা আমি বাৰীত আৰম্ভ কৰি দিছোঁ যিহেতুকে এতিয়া প্ৰতিযোগাৰ গছ আমাৰ বুজা হৈছিল ঠিক হৈছে সেইকাৰণে তোমাৰটো মাকৰ নতুনকৈ পুলি লগাব লাগে আৰু এতিয়া পুলিচিং ঘোষণা লগাই ল'ম সেইখিনি জাতিলাও পুলি হয় আমি এনেকৈ গিলা বহাই দিলে দিয়া হৈছে পুলিটো অকল বহাই দিলে হৈ যাব গছ গৈছে আৰু ৰুবলৈ পুলিকেইটা তাতে থৈ গৈছোঁ বিলাচীপুৰত আৰু যিহেতুকে গোবৰ নহ'লগৈ সেইকাৰণে পুলিকেইটা নোলোঁ আকৌ ছেকেণ্ড টাইম আহি কিনে গোবৰ চোবৰ লৈ আনিব লাগিব আৰু ঘৰটো যিহেতু অকণমান দূৰ হয় পথাৰৰ পৰা পথাৰখন পাৰ হৈ মেলি যাব লাগিব আৰু সেইকাৰণে ছেকেণ্ড টাইম আহি ৰুম আকৌ পুলিকেইটা এতিয়া এটা পুলিখিনি এনেকৈ থৈ গৈছোঁ মানে গোবৰ কান্ধত আনিবলগীয়া হৈছে চাইকেল আনিবলগীয়া এতিয়া পথাৰত বোকা হৈ আছে বোকাৰ ছিজন হ'লে চাইকেলত আনিব পৰা হ'লহেঁতেন আৰু যিহেতুকে গোবৰখিনি কেঁচা হৈ আছে বহুত গধুৰ হৈ আছে সেইবাবে ইয়াত থাকি গ'ল দুখ এখুলি এফালে এখুলি দুখুলি আগলৈ আছে অলপ সেইকাৰণে গোবৰ নোহোৱাৰ বাবে আজিলৈ কাম চুটি কৰি দিলোঁ ইমানেই আৰু ভিডিঅ'খন চাব আপোনালোকে ভিডিঅ'খন চাই মৰম চেনেহ দিব বুলি আশা কৰিলোঁ পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো চাই কেনেকুৱা